my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 8ৰ এক্সাৰসাইজ 8.4ৰ কোৱেশ্চন নম্বৰ 6ৰ 5th পাৰ্টটো কৰাম আৰু এই পাৰ্টটো হৈছে এই কোৱেশ্চনৰ লাষ্ট পাৰ্ট আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ সকলো কেইটা কোৱেশ্চন কৰাই দি দিছো যিকেইটা লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া সোৱা কোৱেশ্চনটো কি কৈছে কোৱেশ্চনে কৈছে যে প্ৰমাণ কৰা সোৱা প্ৰমাণ কৰিব লাগে যে আমি লেফট সাইড আৰু ৰাইট সাইড সমান তেনলে মই লেফট সাইডটোক লৈছো राइट साइडर निसिना देखुवाई दिम सो लेफ्ट साइडत एखिनि दिया আছে 1/1 plus sin theta plus 1/1 minus sin theta এতিয়া আমি এখিনিক sec theta দেখুৱাব লাগে এতে সোয়া আমি এটা সূত্র জানো মই সূত্রটো দেখুৱাই আছো এটো সোয়া sin square theta plus cos square theta equal 1 এটো শিকিবলৈ কৈছিলো এই সকলো কেইটা সূত্র মই এটা ভিডিওত ডিসকাস কৰিছো ভিডিওটোৰ লিংক তোমালোকক মই এই ভিডিওৰ ডেসক্ৰিপচনত দি দিম চাই লবা সোয়া এটুৰ পৰা মই এই সূত্ৰটো বনাইছো cos স্কয়াৰ ৰাখি দিছো প্লাস sin স্কয়াৰ হিচিৰত গৈছে মাইনাস sin স্কয়াৰ হৈছে মানে 1 minus sin স্কয়াৰ ইকুৱেল cos স্কয়াৰ হ'ব পাৰে তেনলে সোৱা আমি দেখুৱাব লাগে sec theta তেনলে আমি cos theta sec theta লৈ পৰিৱৰ্তন কৰিব পাৰিম আৰু এটুক দেখি আছো মই cos theta লৈ পৰিৱৰ্তন কৰিব পাৰিম তেনলে sin ক পৰিৱৰ্তন নকৰি পেলাই মই ডাইৰেক্ট লসাগু লৈ পেলাই 1 minus sin স্কয়াৰ theta বনাই দিও তাৰ পিছত cos স্কয়াৰ theta বনাই দিম আৰু সোৱা ইয়াতে क्वेश्चनत मिस्टेक আছে এটো স্কয়াৰ হ'ব মানে আমি প্ৰমাণ কৰি টু sec স্কয়াৰ থিটা দেখুৱাম সোৱা কেনেকুৱা প্ৰথমতে আমি লসাগু লৈ লও এতে সোৱা ইয়াতে মই লসাগু লৈ আছো সো 1 plus sin theta আৰু 1 minus sin theta লসাগু 1 plus sin theta into 1 minus sin theta হ'ব সো দুইটা বেলেগ আছে ইয়াতে প্লাস ইয়াতে মাইনাস গতিকে দুইটা লব লগা হৈছে এতে সোয়া 1 plus sin theta 1 plus sin theta কটাকটি গল থাকিল কি 1 minus sin theta এটু গৈ 1 ত পূৰণ হলে 1 minus sin theta ই হ'ব ওপৰত তাৰ পিছত প্লাস আছে প্লাস এইবাৰ 1 minus sin theta 1 minus sin theta কটাকটি গল থাকিল 1 plus sin theta এটু 1 ত পূৰণ হলে 1 plus sin theta ই হ'ব এতে সোয়া মই দেখি আছো ইয়াতে minus sin theta আছে plus sin theta আছে কটাকটি যাব গৈ এতিয়া ওপৰত থাকিল কি 1 থাকিল আৰু 1 থাকিল এটু +1 এটু +1 প্লাসৰ 2 থাকিল আৰু তলত কি থাকিল সোয়া 1 plus sin theta 1 minus sin theta এতিয়া এইখিনি এটা সূত্ৰত কলগে a plus b into a minus b ৰ সূত্ৰত গৈ আছে a plus b into a minus b ৰ সূত্ৰটো আছিল a square minus b square তলৰ ইয়াতে এৰ টাইত 1 আছে গতিকে 1 স্কয়াৰ দি দিছো a square minus b square মানে sin square theta এতিয়া সোয়া 2 ৰাখো আৰু সোয়া লসাগু মই এই কাৰণে লৈছিলো 1 minus sin square theta বনাবৰ কাৰণে এতে সো 1 স্কয়াৰক মই 1 এই ধৰিলো কাৰণ 1 into 1 1 এই হ'ব 1 minus sin square theta এতে 1 minus sin squareক মই cos square theta লিখিব পাৰিম তেনলে cos square theta লিখি আছো cos square theta এতিয়া সোয়া মই যদি 2 কাটৰাই দিও তেনলে এনেকুৱা হ'ব যে 2 into 1 by cos square theta এতিয়া সো আমি এটা সূত্র জানো যে 1 by cos theta equal sec theta তেনহলে আমি 2 টাইপ 2 ৰাখিছো into 1 by cos square theta টাইপ মই sec square theta লিখি দিও sec square theta সো এতে দুই দি পূৰণ কৰিলে 2 into sec square theta 2 sec square theta হৈ যাব এতিয়া সোয়া ৰাইট সাইডত এটোই আছে আৰু এটো আমি প্ৰমাণ কৰি দেখুৱাই দিছো ৰাইট সাইডৰ সমান হৈ গৈছে এটোই প্ৰমাণ কৰিবলৈ দিছিল প্ৰমাণ হৈ গৈছে প্ৰুভড এতিয়া সোয়া ইয়াতে অংকটো সমাপ্ত হৈছে আৰু ইয়াতে এক্সাৰসাইজ 8.4 ও কমপ্লিট হৈ গৈছে আশা কৰো তোমালোকে ভিডিওটো চাই বুজিব পাৰিছা আৰু বুজাত যদি কোনো ধৰণৰ অসুবিধা হয় মোক কমেন্টত জনাবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ